ই মুগ আজি বিলা বস্তু এটা খুৱাই কি বস্তু খুৱাবি তো আজি ধান বাপেও কইনটো খাবলে এনেচ হব পৰি গ'ল নিজে একো নাই খোৱা তই পইচা দিতো বস্তু খুৱাব নোৱাৰ তই কম দামী বস্তুৱে খুৱাবি এনে কি বস্তু খুৱাবি সেইটো ঘালিবলৈ তাকাত যোন নাই চেচুক এনেকৈ থাকে নি বোলে ভালকৈ খান্দিব লাগিব এনেকৈ চেচুক নোলাই যা কোচো আনিবলৈ নাই উলিয়া যদি উলিয়া নহ'লে মই গা ধুওঁগৈ তইতো গা নুধুৱে ঠাণ্ডাখনত দুসপ্তাহ হ'ল আজি ধুবি আৰু জাঙিয়াটো চেঞ্জ কৰিবি আজি ওলাইছে মা ভাত বাঢ়ি দে ইয়াৰ মা ইয়াৰ ভোক লাগিছে ভাত বাঢ়ি দে পাল বেয়া লোক মাধ্য ধ্বংস কৰিব নালাগে মানুহে মাৰিব গোটেই ন ভাত খাবিবই ভাত খাবিবই ভোক লাগিছে যদি বৈ ভাত খাবিবই চেচুক দেখিছে বিচাৰিব নালাগিব চেচুক খুৱাই বা আজি তোক চাওমিন খুৱাম দে মই নাখাওঁ মই নাযাওঁ কেলৈ মই এইবোৰ বেয়া গেছ হয় কি চাওমিন খালে গেছ হয় তোক কোনে ক'লে পাগল চাওমিন খালে মোৰ লিখা বডি বনে এনেকুৱা এনেকুৱা বডি বনে খাবি নাই নে ম'ম' খাবি মই এৰি দিলোঁ হ'ব ফাষ্টফুড খাবলৈ এৰি দিছোঁ তই কি খাৱ আজিকালি গুটকা মই একোৱে নাখাওঁ কি খাওঁ নহয় অকল পানী এগিলাচ খাব লাগিছে বইটো দেখি কিবা আছে নাই ভিতৰত চাওঁ ব্লাউজ এটা পিন্ধি থাকিবি নহ'লে চেমিজ এটা চব দেখা পায় নহ'বা আমাৰ মা ভাগৰ ব্লাউজ এটা আনি দিয়ে নি চেমিজ এটা ল'লো মা ভাগৰ নালাগে নহ'লে মুখ লাগিব সেয়া তেনেকৈ দেখা থাকিলে আমাৰ ই আজি কি বনাইছে এয়া আকৌ আজিও নিউ ৰেচ তই এইবিলাকে কৰি থাক নি জলকীয়া কাইলৈ দিছে চা পেট পুৰিবলৈ জলকীয়া নাই এটাই শাগাত যদি পৰে নহয় তই গম পাবি আকৌ মই বল দি দিম দে এতিয়া খোৱাবি কি হ'ল সুধা সুধাকে খাম নে কি হ'ল খাম কোৱা পা ভাল নাজানো কান্দিবলৈ দিছো আহি কোৱাহি না নে ফোন এটা মাৰি দিবি কোৱা এটা খাওঁ সেই ভৰ দুপৰীয়া এখন না তাক অলপ উঠ চেপিলে গাখীৰ ওলাব কোৱা এটা খাই কোৱা এটা খাই চাইষ্টিক কি চাহ লগত খুৱাবি নে কি হলত খুৱাবি তো বনাবলে মন নাই বুলি কওঁ আকৌ মই পিঁয়াজ চাজ কুটিমতে চাহ অকণ বনাই দিব নোৱাৰো এলেহুৱা আমাৰ সেয়া এনেকুৱা ট্ৰাই কৰি থাকে এদিন চাব মই ডাঙৰ কুক নাই আজি মানে ঘৰত কোনো নাই একচুৱেলি ভাত বনোৱা পালটো ইয়াৰ কিন্তু এই ভাত বনোৱা এলাহত এইবিলাক খুৱাই আছে দেখিছেনে বাৰু চয়া ষ্টিক আজি নিউ ৰেচিপি বেয়া কথা শুনিব বিচাৰিছ নেকি তই প্ৰতিটো কথা নিউ ৰেচিপি নিউ ৰেচিপি চব্জি বনাই দিম দিম বনাই তাহাৰ বেয়া পাই গুচি গ'ল কপা এই বনাই দিবিগৈ ধুনীয়া হৈছে খাবলৈ ধুনীয়া আছে ধুনীয়া আছে ধুনীয়া আছে দাদা ভোক লাগিছে ভাত খামগৈ দেই তই নাখাওঁ তোৰ বডি মোৰ বডি মেৰিলে জানো এয়া মই ভাত নাখাওঁ মোৰ বডিয়ে ধেৰ প্ৰটিন বিচাৰে তোৰ বডিয়ে এইকেইটা খায়ো তই থাকিব পাৰিবি মই নোৱাৰো নহয় দিছ ইজ শ্লিম প্ৰিয়া চা চা তোৰ বডিটো চা গোটেইটো বামলা মাছ আৰু মাগুৰ মাছ বুলি কওঁ শুনিও ভাল লাগে তই মাগুৰ মাছ থকালা হেৰি মিছা মাছ তই মাছৰ লিষ্টত নপঢ় মিছা মাছটো কীট পতংগ হেৰিতহে পৰে চেনীতহে পৰে তই সেই মিছা মাছ ভেকুলী পোনা বুলি কৈ থাকে ভেকুলী পোনা হয় তই ভেকুলী পোনাও হয় ঐ তই চব্জি বনাই ফাছ
এ ফেসবিন ফেসবিন একাও মাই যাও তা নিহি দিলে না তো মাই যাও এক কামো সবজি বনাছ তো মাই যা কামো তারপর মুক কবি হিজি যা না তো মনে যা ই সবজি বনাছ রব কামোটা মাই যা তো ফেসবিন কথা কবলে কাজক কাজাক কৈছে অকল তেলত তিয়ালিও না তই এইটা চা কাম পাপা ভাগে দাঙিয়া বনাবলে মন নাথাকিলে তাইক নবনাওঁ বুলি কবি এনেকে কেঁচা কেঁচা নোকোৱাবি আকৌ জ্বলা কাৰণে ধৰিছে বেঙেনা কণ মাৰিছো কাচুক কাচাক কৈছে ফেচবুকত মাৰিছো কাচুক কাচাক কৈছে ধুনীয়া হৈছে ভাল হৈছে বনাবলে মন নাথাকিলে তাইক কবি নবনাওঁ বনাওঁ বুলি মই প্ৰথমতে কৈছিলো মই এতিয়াৰ পৰা ঠাণ্ডাত আহিছোঁ একদম হাতখন একদম হিলৰ গোটেই চেঁচা হৈ আছে বাহিৰত যি ঠাণ্ডা স্কুটি চলাই আহা চেঁচা নি কিমান চেঁচা হা কিমান চেঁচা কিমান চেঁচা কিমান চেঁচা আকাল চেঁচা কৃষ্ণ মাক কৈ দিওঁ পিঠিত লৈ যাম আপোনাৰ হ